Namaskar, Suprabhat, Pobitra Janmashtami, Shubhakamona, Gyapon Kori Arambh Korisu. Good morning, 18. Prothome janaisu eta breaking news. Eibar Guwahati Mohanogorit Bohiragotor Upodrop. Ohomia Kormosarik Marpit Hindi Baki Jubokor. Christian Bostir Central Molor Ohomia Kormosarik Marpit. Sarijonko Hindi Baki Jubok Marpit Kore Ohomia Kormosari. Raise Abodhokuri Arukik Somzadi Hindi Baki Jubok Ejonok. Punar Bazonasu. Eibar Guwahati Mohanogorit Bohiragotor Upodrop. অসমীয়া কর্মচারীক মারপিট করে হিন্দি ভাষী চারিজনক যুবকে খ্রিস্টান বস্তির সেন্ট্রেল মলর অসমীয়া কর্মচারীক মারপিটর ঘটনা চারিজনক হিন্দি ভাষী যুবকে মারপিট করে অসমীয়া কর্মচারীজনক তার পিছতে রাইজে আবদ্ধ করি থয় আর আরক্ষীক সমজাই দিয়ে হিন্দি ভাষী চারিজন যুবকক এই ঘটনা কেন্দ্র করে সেন্ট্রেল মলত এক উত্তেজনাপূর্ণ পরিস্থিতির সৃষ্টি হয় Plus, both Dada, that is Guwahati Dipankor Bormonor Purityokto Bahon Khan Uddhar. Guwahati Clubor Kahot Dipankor Bahon Khan Uddhar Korahoi. Aruki Nohoi Binukari Grahoke Uddhar Kore Bahon Khan. A hopta dhori polatok hoye ase DB probanchok Dipankor Bormon. Guwahatir Mazmojiyate Dipankor Bahon Uddhar Huak Loi Sanchillo. AS01EL5855 number or a Bahon Khanot Uddhar Huise Bohu Proizonia Notipotro. Bahon Khan Dipankor Bormon Namote hoye ase Ponjian Bhukta. Guwahati Dipankor Bormon Porityokto a Bahon Khan Uddhar Kora Huise. As a hat din hol etiao Dipankor Kono Khunkhutra Uliyaba Pora Nai Arukhiye. তার মাজতে গুৱাহাটী ক্লাবৰ ওজাহুণ্ডাৰ সমীপতে পৰিত্যক্ত অৱস্থাত দীপাংকৰৰ স্কৰপিঅ' বাহনখন উদ্ধাৰ হোৱাক লৈ সৃষ্টি হৈছে ৰহস্যৰ এই বাহনখনৰ ভিতৰতে কিছু প্ৰয়োজনীয় নথিপত্ৰ উদ্ধাৰ কৰা বুলি জানিব পৰা হৈছে এটা মহাপ্ৰবঞ্চক 4000 কোটি টকাৰো অধিক ধন হৰকাই বৰ্তমান আত্মগোপন কৰি আছে দীপাংকৰ বৰ্মন ডিবি ষ্টক ব্ৰকিংৰ সত্তাধিকাৰী দীপাংকৰক বিচাৰি উলিয়াবলৈ এতিয়া সক্ষম হোৱা নাই মহানগৰ আৰক্ষীয়ে আৰক্ষীয়ে উদ্ধাৰ কৰা নাই বাহনখন উদ্ধাৰ কৰে বিনিয়োগকাৰী গ্ৰাহকে শিবহাগৰত দিন ডকাইতিৰ ঘটনা 15 জনীয়া দুৰ্বৃত্তৰ দলে লুটি নিলে 1500 টকা নাহৰকুটিয়াৰ দিশাম বাগানত ঘটনা সংঘটিত হৈছে নাসিৰউদ্দিন আহমেদ নামৰ যুৱকজনক ডকাইতি কাপোৰৰ ব্যৱসায়ী নাসিৰাতউদ্দিন আহমেদ দুৰ্বৃত্তৰ দলটোৱে শাৰীৰিকভাৱে আক্ৰমণ কৰে যুৱকজনক শিৱসাগৰৰ ডিমৌমুখত ঘৰ নাসিৰাতউদ্দিন আহমেদৰ মোৰ নাম মোহাম্মদ নাসিৰউদ্দিন আহমেদ মই ডিমৌমুখ গাঁৱৰ বাসিন্দা হয় নাহৰকটিয়া দিশাম এলেকাত ব্যৱসায় ক্ষেত্ৰত যাওঁতে মোৰ পৰা 1500 টকা ডকাইতি কৰি লৈ গুচি গ'ল আৰু মাৰধৰ কৰিছে মুখে আৰু মূৰত হাতে ভৰিয়ে সকলোতে মাধর কৰিছে মানুহ প্ৰায় 15 20 জন মান আছিল ব্যৱসায় ক্ষেত্ৰত কি ব্যৱসায় কৰে কাপোৰ ব্যৱসায় কাবাক চিনি পায় নে তাক চিনি নাপাওঁ কিবা কেতিয়া হৈছিল কথাটো প্ৰায় এটা মান বজাত আজি এটা বজাত এতিয়া মুখত এ চকুৰ ওচৰত দুখ পাইছো মূৰত আৰু হাতত দুইখন হাততে দুখ পাইছো বাংলাদেশৰ ৰাজধানী ঢাকাত পুনৰ সৃষ্টি হৈছে উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ নিশা হসিবালৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষার্থীয়ে ঢাকাৰ হসিবালৰ সন্মুখত ছাত্ৰ-ছাত্ৰী আৰু আনসাৰ সদস্যৰ মাজত হোৱা সংঘাতত কমেও 40 জন লোক আহত হয় ছাত্ৰ আন্দোলনৰ দুজন নেতাক আটক কৰাৰ খবৰ পোৱাৰ পিছতে ঢাকা বিশ্ববিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে হসিবালৰ ঘেৰাও কৰিবলৈ দলে বলে ওলাই আহে সেই সময়তে
আনসারৰ সদস্যসকলে ছাত্ৰ-ছাত্ৰীসকলক খেদি যোৱাত পৰিস্থিতি বিষম হৈ পৰে। আনসারৰ সদস্যই একাংশ শিক্ষার্থীক লাঠিৰে প্ৰহাৰ কৰে, পিছত ছাত্ৰ-ছাত্ৰীয়ে শিল ইটা নিক্ষেপ কৰাত আনসারৰ সদস্যসকল পিছুৱাই যাবলৈ বাধ্য হয়। পিছত ঘটনাস্থলীত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে সেনা আৰু আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰিবলৈ বাধ্য হয়। ইতিমধ্যে সংঘৰ্ষত আহতসকলক উদ্ধাৰ কৰি ঢাকা চিকিৎসা মহাবিদ্যালয় হাস্পতালত ভৰ্তি কৰোৱা হয়। বনচাইন অভিযান ধারাবাহিক প্রতিবাদের পিছতে তৎপর শিবসাগর জেলা প্রশাসন। শিবসাগরত পুনের বনচাইন অভিযান জেলা প্রশাসনের। শিবসাগরত আইন শান্তি শৃঙ্খলা ভঙ্গ করার শঙ্কাত বনচাইন অভিযান। জনগোষ্ঠীয় সংগঠনের বিষয়ববীয়ালয় সমন জারি করেছে প্রশাসনে। প্রতিবাদ উত্তেজনাপূর্ণ মন্তব্য দিলেই গ্রেপ্তারের ভরব লাগিব জরিমনা। ভারতীয় ন্যায় সংহিতা 308 অনুসরি নির্দেশনা জারি। বীর লাচিত সেনার প্রশাসনিক সচিব শৃঙ্খল সলিহা, জাতীয় সংগ্রামী সেনা সভাপতি সিতু বরুয়া, অনুসূচিত জাতি ছাত্র সন্থার সাধারণ সম্পাদক পরকজ্যোতি দাস, আতাসুর কেন্দ্রীয় সাধারণ সম্পাদক ভাস্কর বরগোহাঁকে ধরে বহুকটা জাতীয় জনগোষ্ঠীয় সংগঠনের নেতালে সমন জারি। শিবসাগরের কার্যবাহী দণ্ডাধীশ নেকিব সৈয়দ বরার ওসর হাজির হওয়ার নির্দেশ দিয়া হয়েছে এই সকল নেতাক। পোনপটীয়া সম্প্রচারত সংযুক্ত হয়েছো শিবসাগরের আমার সাংবাদিক প্রদীপ গগৈর সঙ্গে। প্রদীপ, বনচাইন অভিযান সন্দর্ভত কি তথ্য আছে শেহতীয়াকৈ? হয়, প্রায় সংখ্যক যিসকলে যোৱা 13 আগষ্টৰ পৰা কালিৰ দিনটোলৈকে প্ৰতিবাদ সাব্যস্ত কৰি আছে, অখিলঞ্জীয়া তথা বহিৰাগতক লৈ বা সন্দেহজনক নিয়াৰ ক্ষেত্ৰত যি প্ৰতিবাদ সাব্যস্ত কৰি আছে তেওঁলোকৰ বিৰুদ্ধে এনেধৰণৰ বন স্বাক্ষৰ কৰিবলৈ নিৰ্দেশনা গৈছে, তেওঁলোকে নটিছ জাৰি কৰা হৈছে। ইতিমধ্যে বহুকেইগৰাকীয়ে তাত স্বাক্ষৰ কৰা বুলিও আমি তথ্য লাভ কৰিছোঁ। শিবসাগৰ জিলা প্ৰশাসনে যি আচলতে এনেধৰণৰ কাৰ্যপন্থা পূৰ্বতেও হাতত লৈছিলে, বিগত সময়ছোৱাত আমি দেখিছিলোঁ যে যেতিয়াই কিছু পৰিস্থিতি উত্তপ্ত হয়, উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়, তেতিয়া এনেধৰণৰ পন্থা হাতত লয় জিলা প্ৰশাসনে। আৰু এতিয়াও তেওঁলোকক স্বাক্ষৰ কৰিবলৈ তেওঁলোকক হেঁচা প্ৰয়োগ কৰিছে প্ৰশাসনে, যাতে তেওঁলোকে যাতে কোনো উত্তেজনাপূৰ্ণ মন্তব্য, প্ৰৰোচনামূলক মন্তব্য প্ৰদান কৰিব নোৱাৰে বা তেনেধৰণৰ কাৰ্যমন্থা ল'ব নোৱাৰে, তাৰ বাবে তেওঁলোকক স্বাক্ষৰ কৰিবলৈ হেঁচা প্ৰয়োগ কৰা হৈছে। ইতিমধ্যে কেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এই দল সংগঠনসমূহৰ যিসকল নেতাক সমন জাৰি কৰা হৈছে, তেওঁলোকৰ কিবা প্ৰতিক্ৰিয়া জানিব পৰা হৈছেনে প্ৰদীপ? হয়, তেওঁলোকে ইতিমধ্যে কেইবাগৰাকী কৈছে, কিন্তু তেওঁলোকে স্বাক্ষৰ কৰিলেও কেইবাগৰাকীও বৰ্তমানেও কৰা নাই এই মুহূৰ্তলৈকে। কিন্তু আমাক যিমান দূৰ জানিবলৈ দিছে, অনুসূচিত জাতি ছাত্ৰ সন্থাৰ পৰকজ্যোতি দাস সেইদৰে বহুকেইগৰাকীয়ে ইতিমধ্যেই জানিবলৈ দিছে যে স্বাক্ষৰ কৰিলেও নকৰিলেও তেওঁলোকে খিলঞ্জীয়াৰ হকে মাত মাতি যাব। কিন্তু এইখিনিতে প্ৰশ্ন আহে যে যদিহে এনেধৰণৰ স্বাক্ষৰ কৰাৰ পিছতো অলপ কিছু উত্তেজনাপূৰ্ণ পৰিৱেশত তেওঁলোকে অংশগ্ৰহণ কৰে বা মন্তব্য আগবঢ়ায়, উত্তেজিত ভাষণ প্ৰদান কৰে, তেতিয়া প্ৰশাসনে আচলতে কঠোৰ পদক্ষেপ ল'ব বুলি তেওঁলোকক সকিয়নি দিছে আৰু ছমাহ পৰ্যন্ত জেইলো হ'ব পাৰে বুলি উল্লেখ কৰিছে সেই নিৰ্দেশনাত। জয়ন্ত, নিশ্চয় প্ৰদীপ, যদি চোৱা হয় শেহতীয়াকৈ শিবসাগৰত যি ঘটনা সংঘটিত হ'ল, অসমীয়া যুৱতীৰ ওপৰত বহিৰাগতৰ আক্ৰমণক লৈ যি ধৰণৰ এটা পৰিৱেশৰ সূত্ৰপাত হ'ল, যি নেকি খিলঞ্জীয়া বনাম বহিৰাগত এনেকুৱা ধৰণৰ এখন সংগ্ৰাম দেখিবলৈ পোৱা হ'ল। ঢিংকাণ্ডৰ পিছত এই সংগ্ৰামে এটা নতুন ৰূপ লাভ কৰিলে, খিলঞ্জীয়া বনাম মিয়া এনেকুৱা ধৰণৰ এটা সংগ্ৰামে ৰূপ ল'লে আৰু 7 দিনৰ ভিতৰত উজনি অসম এৰিবলৈ নিৰ্দেশ দিলে সন্দেহজনক মিয়া লোকসকলক। গতিকে তাৰ পিছত আইন শৃংখলা রক্ষার বাবে এনেকুৱা ধরনের একটা পদক্ষেপ গ্রহণ করে আন্দোলন মহিমূর করার পরিকল্পনা নেকি এয়া সরকার প্রশাসনের? হয় জয়ন্ত, আসলতে দেখা গৈছে যে পৰহি শনিবাৰৰ দিনটোতো দেখা গৈছে যে ঢিংকাণ্ডৰ পিছত
ইয়াত শিৱসাগৰৰ 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে তেওঁলোকে এটা সকিয়নি দিছিলে যে উজনি অসমৰ পৰা সন্দেহজনক মিয়াসকল তেওঁলোকে উজনি অসম এৰিব লাগিব বুলি তেওঁলোকে সকিয়নি দিছিলে। তাৰপিছত শিৱসাগৰ জিলাৰ বকতা মৌজা সেইদৰে নাজিৰাৰ সমীপৰ বালিঘাট আদি অঞ্চলসমূহত আটাচুৰ একাংশ বিষয়ববীয়া কৰ্মীয়ে গৈ ঘৰে বিভিন্ন স্থানত অভিযান চলাইছিলে। সন্দেহজনক নাগৰিকসকলক তেওঁলোকে আচলতে কঠোৰ সকিয়নি দিছিলে যে তেওঁলোকে এসপ্তাহৰ ভিতৰত শিৱসাগৰ জিলা এৰি যাব লাগে। সেইদৰে অসমীয়া যুৱ মঞ্চই কালি বিয়লি ভাগতো অসমীয়া যুৱ মঞ্চই শিৱসাগৰৰ যিবিলাক ঠাইত যিবিলাক ভাড়াঘৰত আচলতে মিয়া সম্প্ৰদায়ৰ লোক বা সন্দেহজনক ভাড়া নিদিবলৈও আনকি নিৰ্দেশ দিছিল দল সংগঠনসমূহে। ধন্যবাদ জনাইছোঁ প্ৰদীপ এই মুহূৰ্তত আপোনাক। আৰু ইপিনে অসমৰ পৰা মিয়া খেদিব নোৱাৰে বুলি হুংকাৰ দিয়া কংগ্ৰেছ বিধায়ক আব্দুল ৰশিদ মণ্ডলক উভতি ধৰিলে টাই আহোম ছাত্ৰ সন্থাই। অসমত ভূমিপুত্ৰৰ সুৰক্ষাৰ বাবে প্ৰাণ থকালৈকে 30টা জাতীয় সংগঠনে উজনি অসম বচাব বুলি ঘোষণা কৰে শৃংখল চলিহাই। আব্দুল রশিদ মণ্ডলক হুঙ্কার শৃঙ্খল চলিহার। উজনীত আব্দুল রশিদ মণ্ডলর প্রবেশ নিষিদ্ধ করে অনাগত চারিদিনের ভিতর বাংলাদেশী উজনি অসম এরার নির্দেশ শৃঙ্খল চলিহার। আমি এটা কথা একদম স্পষ্টকে কই দিছো যে সাত দিনের সময়সীমা আজি তিন দিন গৈছে আর চারিদিনের ভিতর তেওঁলোকে ত্যাগ করব লাগিব। ধর্মীয় সংঘাতর ঊর্ধ্বলৈ গৈ উজনি অসমত ভূমিপুত্ৰৰ সুৰক্ষাৰ বাবে প্ৰাণ থকালৈকে 30টা জাতীয় সংগঠনে কাম কৰি যাব বুলি ঘোষণা শৃংখল চলিহাৰ। কোনোবাই যদি আমাক চেলেঞ্জ কৰে, 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক যদি কোনোবাই চেলেঞ্জ কৰে, সেই চেলেঞ্জটো গ্ৰহণ কৰা হ'ব, সেই প্ৰত্যাহ্বান গ্ৰহণ কৰা হ'ব। 30টা জাতীয় জনগোষ্ঠীয় সংগঠনক কোনোবাই অপমান কৰিব, এইটো কথা সহ্য কৰি থকা নহ'ব। আৰু উজনি অসমত তেখেতক আমি প্ৰৱেশ নিষিদ্ধ কৰিছোঁ আৰু উজনি অসমৰ পৰা সন্দেহযুক্ত মানুহ, সন্দেহযুক্ত বাংলাদেশী ইয়াৰ পৰা যাব লাগিব। কাৰণ উজনি অসমত আমি আছোঁ, ইয়াত খিলঞ্জীয়া মানুহখিনি, ইয়াৰ ভূমিপুত্ৰ মানুহখিনি, উজনি অসমখনে এতিয়া শেষ বাচি আছে বুলি ক'ব লাগিব। আৰু এই উজনি অসমখন বচোৱাৰ দায়িত্ব অনাগত অনাদি অনন্তকাললৈ এই দায়িত্বটো আমাৰ দায়িত্ব। কংগ্ৰেছ বিধায়ক আব্দুল ৰশিদ মণ্ডলক উভতি ধৰিলে টাই আহোম ছাত্ৰ সন্থাই। এসপ্তাহৰ ভিতৰতে সন্দেহজনক নাগৰিকক উজনি অসমৰ পৰা আঁতৰি যোৱাৰ চূড়ান্ত নিৰ্দেশ সংগঠনটোৰ কেন্দ্ৰীয় নেতৃত্বৰ। বাংলাদেশী মুসলমানৰ কাৰণে আব্দুল ৰশিদ মণ্ডলৰ দৰে এজন ব্যক্তিৰ কাৰণে খিলঞ্জীয়া লোকসকলৰ যাতে বদনাম নহয়, তেখেতসকলকো আহি এই কাৰ্যসূচীত সহযোগ কৰি এই অবৈধ মিয়া বাংলাদেশীসকলক খেদোৱাৰ ক্ষেত্ৰত সহযোগ কৰিবলৈ আহ্বান জনাইছোঁ। উজনি অসমত আব্দুল ৰশিদ মণ্ডলক দেখা মাত্ৰকে গুৰুলা গুৰুলকৈ পিটন দিয়াৰ হুংকাৰ টাই আহোম ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ। তেখেতসকলে যিকোনো কাৰণতে নহওক আচলতে যদি উজনি অসমলৈ কেনেবাকৈ আহে, প্ৰতিখন জিলাৰ কৰ্মকৰ্তাসকলক কোৱা হৈছে য'তেই দেখে তাতেই তেখেতক আচলতে গুৰুলা গুৰুলকৈ পিটন দি তেখেতক খেদি পঠিয়াই দিবৰ কাৰণে আমি নিৰ্দেশনা প্ৰেৰণ কৰিছোঁ। তিনিচুকীয়া চহৰৰ মাজেৰে সমদল কৰি আব্দুল ৰশিদ মণ্ডলৰ পুত্তলিকাও দাহ কৰিলে টাই আহোম ছাত্ৰ সন্থাই। নাজিৰাৰ বালিঘাটৰ পৰা আটাচুৰে আৰম্ভ কৰিলে নিয়াহাতা অভিযান। সন্দেহজনক বাংলাদেশী নাগৰিকক বিচাৰি বালিঘাটৰ অলি গলি চলাথ কৰিলে আটাচু সদস্যই। সন্দেহজনক নাগৰিকক ঘৰ ভাড়া নিদিবলৈ ঘৰে ঘৰে গৈ বহু লোকক বুজনি দিলে আটাচু সদস্যই। অসমীয়া জ্ঞাতিয়ে তেওঁলোকক ভাড়াঘৰৰ পৰা ব্যৱস্থা কৰি তেওঁলোকক থকা মেলাৰ যি সুবিধা কৰি দিছে বা খেতি পথাৰৰ পৰা কাম কৰিবৰ বাবে আমাৰ গাঁৱৰ বিভিন্ন ৰাইজে তেওঁলোকক যি থকা মেলাৰ ব্যৱস্থা কৰিছে এই সকলো যাতে সেই সকলো পৰা যাতে তেওঁলোকে জীয়ত থাকে। এই সময়ৰ যিটো আহ্বান, এই আহ্বানটো যদি তেওঁলোকে নামানে তেতিয়াহ'লে প্ৰকৃত জাতিদ্ৰোহী হিচাপে আমি তেওঁলোকক আখ্যা দিবলৈ বাধ্য হ'ম। হিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ড আৰু পশ্চিম গোৱালপাৰা সমষ্টিৰ কংগ্ৰেছী বিধায়ক আব্দুল ৰশিদ মণ্ডলৰ ভাষ্যৰ পিছতে উত্তাল হৈছে উজনি অসমৰ পৰিস্থিতি। ব্যৱসায়িক প্ৰতিষ্ঠানৰ বেনাৰ অসমীয়াতে লিখাৰ লগতে বহিৰাগত লোকক মাটি বাৰী বিক্ৰী নিষেধ কৰাৰ সিদ্ধান্ত 17টা জাতীয় সংগঠনৰ। থলুৱা লোকসকলৰ মাটি কিনা বেচাৰ ক্ষেত্ৰত যাতে চৰকাৰে
কিছু নীতি নিয়ম বান্ধিব লাগে। খেলঞ্জীয়া বা থলুৱা লোকসকলৰ মাটি কিনাৰ পিছত ক্ষেত্ৰত অনা অসমীয়া লোকসকলে 10,000 টকা ঠাইতো তেওঁলোকে 1,00,000 টকালৈকে বা 1,00,000 টকাৰ বস্তুটো তেওঁলোকে 10,00,000 টকালৈ দাম উঠাই দিয়াৰ পিছত খেলঞ্জীয়া লোকসকলে মাটি কিনিব নোৱাৰা এটা অৱস্থা পৰিৱেশ যি সৃষ্টি হৈছে, সেই ক্ষেত্ৰত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিম। মৰাণৰ দৰে একেই দাবীৰে গোলাঘাটৰ 21টা জাতীয় সংগঠনৰ বৈঠক। সন্দেহজনক নাগৰিকক চিনাক্ত কৰিবলৈ গোলাঘাটত থকা সকলো ভাৰতীয়ৰ নথি পত্ৰ থানাত জমা দিয়া আহ্বান 21টা জাতীয় সংগঠনৰ। সন্দেহজনক নাগৰিকক স্বেচ্ছাই গোলাঘাট জিলা ত্যাগ কৰাৰো কঠোৰ নিৰ্দেশ সংগঠন কেইটাৰ। আমি আজি তাৰিখত ইয়াৰ পৰাই সকীয়নি কৰি দিছো, গোলাঘাটত যাতে কোনো এখন দোকানত অনা অসমীয়া হৰ্ডিঙৰ বাহিৰে বেলেগ হৰ্ডিং যাতে ব্যৱহাৰ নকৰে আমি 24 ঘণ্টা সময় বান্ধি দিছোঁ। এই যৌথ মঞ্চই নহ'লে কলা ৰং লৈ পেলাই আমি মোহাৰি পেলাবলৈ বাধ্য হ'ম। বাংলাদেশী মূলৰ শ্ৰমিকৰ বাবে ৰাজ্যত অপৰাধ বৃদ্ধি পোৱাৰ অভিযোগ সদৌ অসম মিস্ত্ৰী আৰু শ্ৰমিক সন্থাৰ। তেনে শ্ৰমিকক কামত নিয়োজিত নকৰিবলৈ প্ৰতিজন খিলঞ্জীয়াক আহ্বান সন্থাৰ সভাপতি শৈলেন্দ্ৰ নাথৰ। অসমীয়া সদায় অসমীয়া গিৰি থাকিব, অসমীয়া থলুৱা গিৰি থাকিব। আপোনালোকে বাংলাদেশী মূলৰ শ্ৰমিকসকলক বহিষ্কাৰ কৰক, মানে আহ্বান জনাইছোঁ কণ্ট্ৰেক্টৰসকলক, ঠিকাদাৰসকলক, মালিক পক্ষক, যে শ্ৰমিক জৰে নহওক, তেওঁলোকৰ আপোনাৰ যিটো আইডেণ্টি প্ৰুফ, তেওঁ প্ৰমাণ পত্ৰ চাইহে কামত নিযুক্তি দিয়াটো আমি কামনা কৰিছোঁ। উজনিত মিয়াখেদা আন্দোলনৰ মাজতে নাজিৰাত একাংশ লোকক আঁঠু কঢ়াই শ্লোগান দিয়া কাণ্ডত সদৌ অসম ছাত্ৰ সন্থা জড়িত নহয় বুলি বিবৃতি যোগে স্পষ্ট কৰিলে শিৱসাগৰ আছুৱে। এই বিবৃতিত ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰি কোনো দুষ্ট চক্ৰই উজনিত অশান্তি বিয়পোৱাৰ চেষ্টা কৰাৰ অভিযোগ অখিল গগৈৰ। ভিঙৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ক্ৰিয়া প্ৰতিক্ৰিয়াই এইদৰে উত্তাল কৰি ৰাখিছে উজনি অসম। ব্যুৰ' ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মিয়াক মারপিটৰ ভিডিঅ'ক লৈ এজাহাৰ দাখিল। শৃংখল চলিহা আৰু চিটু বৰুৱাৰ বিৰুদ্ধে এজাহাৰ দাখিল। নগাঁও সদৰ থানাত এজাহাৰ দাখিল কৰিলে দুয়োজনৰে বিৰুদ্ধে। মুচাব্বিৰ আলী আহমেদ নামৰ এজন লোকে দিলে এজাহাৰ। উচতনিমূলক মন্তব্য কৰাৰো অভিযোগ দুয়োগৰাকী নেতাৰ বিৰুদ্ধে। ইফালে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণক লৈ আজিও মঙলদৈ চহৰত অব্যাহত আছে উত্তেজনা। ঘটনাৰ প্ৰতিবাদ স্বৰূপে দেওবাৰে দোকান পোহাৰ বন্ধ ৰাখি প্ৰতিবাদ সাব্যস্ত কৰিছিল যদিও আজিও পুৱাৰে পৰা ক্ৰমাৎ স্বাভাৱিক হৈছে পৰিস্থিতি। দেওবাৰে মঙলদৈৰ মাছৰ বজাৰত হিন্দুত্ববাদী এজন নেতাক আক্ৰমণক লৈ উত্তপ্ত হৈ পৰিছিল মঙলদৈ চহৰ। দেওবাৰে পুৱা সম্পৰ্কীয় ভাতৃৰ সৈতে মাছৰ বজাৰলৈ যোৱা অৱস্থাত নৰেন্দ্ৰ হাজৰিকা নামৰ লোকজনক আক্ৰমণ কৰিছিল মাছ বেপাৰীয়ে। মাছৰ দৰদামক লৈ কথাৰ কটাকটি হোৱাৰ পাছতে দলবদ্ধভাৱে দা লৈ খেদি আহিল মাছৰ বেপাৰী। ঘটনাৰ পাছতে ক্ষোভত টিঙিৰি তোলা হৈ পৰা ৰাইজৰ মঙলদৈ বজাৰত চলিল প্ৰতি আক্ৰমণ। নিমিষতে সমগ্ৰ মঙলদৈ চহৰত তীব্ৰ উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হয়। ক্ষুব্ধ হিন্দু দল সংগঠনে অনিৰ্দিষ্ট কাললৈ বন্ধ কৰি দিয়া মঙলদৈৰ বজাৰ। ঘটনাৰ পাছতে ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল যদিও আৰ্চাদ আলী নামৰ এজনক আৰক্ষীয়ে আটক কৰে। ইফালে অপ্ৰীতিকৰ পৰিস্থিতিৰ আশংকাত মঙলদৈ প্ৰশাসনে তৎপৰতাৰে জাৰি কৰিলে 163 BNSS ধাৰা। শান্তি শৃংখলা অটুট ৰখাৰ স্বাৰ্থত 163 BNSS ধাৰা জাৰি কৰিলে প্ৰশাসনে। আজি পৰিস্থিতি কিছু স্বাভাৱিক হৈছে যদিও বজাৰ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছিল। দেওবাৰে সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে এক উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হয়। মাছৰ দৰদামক লৈ প্ৰথমে কথাৰ কটাকটি আৰু তাৰপিছত দলবদ্ধভাৱে অসমীয়া যুৱকৰ ওপৰত আক্ৰমণ চলিল আৰু তাৰপিছত বিভিন্ন দল সংগঠন জাঙোৰ খাই উঠিল। ইতিমধ্যে এটা অভিযুক্তক আটক কৰা হৈছে যদিও বাকীসকল এতিয়াও পলাতক। আজি পৰিস্থিতি কিছু স্বাভাৱিক হোৱা বুলি জানিব পৰা হৈছে। মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছোঁ। নৱজ্যোতি, এই ঘটনাৰ শেহতীয়া কি তথ্য আছে আপোনাৰ ওচৰত? সমগ্ৰ পৰিৱেশ আমি যদি কওঁ, দেওবাৰ দিনটোত আচলতে এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। সূত্ৰপাত হৈছিল এখন মাজৰ মঙলদৈ যিখন মাছৰ বজাৰৰ পৰা। আচলতে মাছৰ বজাৰত ভাতৃৰ সৈতে মাছ ক্ৰয় কৰিবলৈ আহিছিলে আৰু তেনে সময়তে মাছ ব্যৱসায়ীয়ে যিগৰাকী
খিলঞ্জীয়া যুবক যুবকৰ ওপৰত আক্ৰমণ কৰিছিল, যাক লৈ উত্তপ্ত হৈ পৰিছিল মঙলদৈ চহৰ। আৰু তাৰপিছতেই একাংশ যি দল সংগঠনৰ লোকসকল আহি এই মঙলদৈ বজাৰ বন্ধ কৰিছিল, সমগ্ৰ যি মঙলদৈ চহৰ বন্ধ হৈ পৰিছিল। বৰ্তমান যদি আমি কওঁ আজিৰ কথা, তেতিয়াহ'লে ৰাতিপুৱাৰ পৰা কিছু স্বাভাৱিক হৈছে, লাহে লাহে ব্যৱসায়ীসকল আহিবলৈ আৰম্ভ কৰিছে। আৰু মই প্ৰথমতে দেখুৱাইছোঁ মঙলদৈ যিখন বজাৰ, এইখন বজাৰত আচলতে কালি বন্ধ হৈ আছিল, সকলো আচলতে সকলোৱে দোকান বন্ধ কৰি দিছিল দেওবাৰ দিনটোত। বৰ্তমান স্বাভাৱিক বুলি ক'ব লাগিব পৰিৱেশ। প্ৰথম আনহাতে আমি যদি কওঁ মাছৰ বজাৰৰ কথা, তেতিয়াহ'লে মাছৰ বজাৰ আজি মাছৰ বজাৰ খুলিছে, আৰু মাছৰ বজাৰ ৰাতিপুৱাৰ ভাগৰ প্ৰায় ব্যৱসায়ীসকল আহিবৰ কাৰণে আৰম্ভ কৰিছে। আমি দেখুৱাইছোঁ এয়া কিছু স্বাভাৱিক হৈছে বুলি ক'ব লাগিব মঙলদৈ মাছৰ বজাৰ। আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু সদৌ অসম ছাত্ৰ সন্থাৰ উপসভাপতি আছে, পৰিৱেশ আপোনালোকে চাইছে যিহেতু কালি যথেষ্ট উত্তপ্ত আছিল। নিশ্চয়কৈ চাওক, যোৱাকালি যি উত্তপ্ত অধিক পৰিৱেশ হৈছিলে আজি স্বাভাৱিক হৈছে, আৰু স্বাভাৱিক পৰিৱেশ হোৱাটো সকলোৰে কাৰণে কাম্য আৰু স্বাভাৱিক আমি স্বাভাৱিক হোৱাটো তৎসত্ত্বেও কিন্তু এটা কথা আমি স্পষ্ট কৰিব বিচাৰোঁ, এই মঙলদৈ চহৰত যিসমূহ পৌৰসভাৰ অন্তৰ্গত ব্যৱসায়িক স্থল আছে, ব্যৱসায়িক চাৰিমা আছে, ইয়াত যাতে খিলঞ্জীয়া ব্যক্তিৰ যাতে প্ৰভুত্ব থাকে, খিলঞ্জীয়া ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ যাতে প্ৰভুত্ব থাকে, তেওঁলোকৰ অধিকাৰ যাতে তেওঁলোকে সাব্যস্ত কৰিব পাৰে, তাৰ দায়িত্ব মঙলদৈ পৌৰসভাই ল'ব লাগে। আৰু দৰং জিলা প্ৰশাসনে ইয়াত যাতে কঠোৰ দৃষ্টিভংগীৰে আগবাঢ়ে এই কথাটো আশা ৰাখিম। আৰু এই যিসমূহ মাছৰ বজাৰখনৰ যিসমূহ স্বত্ব, আমি যদি 20 বছৰ পূৰ্বলৈকে উভতি যাব খোজোঁ, ইয়াত কিন্তু SC সম্প্ৰদায়ৰ বা নমহুদ্ৰ ব্যক্তিসকলে অনুজ্ঞাপত্ৰ আছিল, তেওঁলোকৰ অনুজ্ঞাপত্ৰসমূহ এই নতুন ব্যৱসায়ীসকললৈকে কি প্ৰক্ৰিয়াৰ দ্বাৰা হস্তান্তৰ হ'ল, কি বৈধ প্ৰক্ৰিয়াৰ দ্বাৰা হস্তান্তৰ হ'ল, ইয়াক মঙলদৈ বাকী ৰাইজক স্পষ্ট কৰিব লাগে। গতিকে ইয়াৰ ওপৰত এক তদন্ত হ'ব লাগে। আৰু এই ধৰণে যদি ব্যৱসায়ী এই যিসমূহ হস্তান্তৰ প্ৰক্ৰিয়াসমূহ যদি আমাৰ ক্ষুদ্ৰ ব্যৱসায়সমূহ খিলঞ্জীয়াৰ লোকৰ পৰিৱৰ্তে যদি নতুনকৈ অহা বা সন্দেহযুক্ত নাগৰিকসকলে যদি লাভ কৰে, এই লাভ কৰে যিটো প্ৰক্ৰিয়া, এইটো বৈধ হয়নে নহয়, এই কথাটো কিন্তু মঙলদৈ বাকী ৰাইজে জানিবলৈ উদ্গ্ৰীৱ হৈছে, আগ্ৰহী হৈছে। তাৰ কাৰণে পৌৰসভাখনে আজিয়েই তেওঁলোকে স্থিতি স্পষ্ট কৰিব লাগে। আৰু এই যিটো অনুজ্ঞাপত্ৰ হস্তান্তৰ প্ৰক্ৰিয়াটো কি বিধিগত ব্যৱস্থাৰ দ্বাৰা হৈছিলে, এই কথাসমূহ মঙলদৈবাসী ৰাইজক, দৰং জিলাবাসী ৰাইজক স্পষ্ট কৰিবলৈকে আমি আহ্বান জনাইছোঁ। দেখিবলৈ পোৱা যায় যে যদি কোনোবা লোকৰ নামত এখন দোকান থাকে, অনুমতি থাকে, সেই অনুমতি থকা দোকানখনক আন এজন লোকক দি দিয়া হয় ব্যৱহাৰ কৰিবৰ কাৰণে, সেইসমূহ কোনো ধৰণৰ তেনেধৰণৰ কৰিব পাৰে জানো যে পৌৰসভাই? এই কথাটো আমাৰ সন্দেহ হৈছে, আৰু সেইকাৰণে আমি বিধিগত ব্যৱস্থাৰে ইয়াত যিটো অনুজ্ঞাপত্ৰ হস্তান্তৰ কৰা প্ৰক্ৰিয়াটো সঠিকভাৱে তাত ৰূপায়ণ কৰা হৈছে নে নাই, তাত কাৰ্যবিধি যিটো ৰূপায়ণ কৰা। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আজি জন্মাষ্টমী, শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উপলক্ষে ৰাজ্যজুৰি সত্ৰ নামঘৰত আয়োজন কৰা হৈছে নাম প্ৰসংগৰ। পুৱাৰে পৰা নামঘৰত আধ্যাত্মিক পৰিৱেশৰ সৃষ্টি হৈছে। শ্ৰীকৃষ্ণ মন্দিৰত পুৱাৰে পৰা ভিৰ কৰিছে ভক্তসকলে। ৰাজ্যৰ প্ৰতিটো নামঘৰ, সত্ৰৰ লগতে মহানগৰী শ্ৰীকৃষ্ণ মন্দিৰতো পুৱাৰে পৰা ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। গুৱাহাটীৰ ইস্কন মন্দিৰ, গীতানগৰৰ শ্ৰীকৃষ্ণ মন্দিৰৰ লগতে দৌলগোবিন্দ মন্দিৰতো ভক্তৰ ভিৰ পৰিলক্ষিত হৈছে। দুগৰাকীকৈ সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছোঁ এই মুহূৰ্তত। আমাৰ সৈতে আছে অসীম দত্ত, লগতে আমাৰ সৈতে আছে আনমল যাদৱ। অসীম, প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, কোনটো মন্দিৰত আছে জন্মাষ্টমী উপলক্ষে কেনেকুৱা ধৰণৰ কাৰ্যসূচী, ভক্তৰ কেনেকুৱা ভিৰ? জয়ন্ত, আপোনাৰ জৰিয়তে সমূহ অসমবাসীক পবিত্ৰ শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ উলুবাৰীস্থিত ইস্কন মন্দিৰত। আৰু ইস্কন মন্দিৰত পুৱাৰে পৰা ভক্তৰ লানিলিচিকা ভিৰ দেখিবলৈ পোৱা গৈছে, আৰু শ্ৰীকৃষ্ণৰ বন্দনাৰে মুখৰিত হৈ পৰিছে ইস্কন মন্দিৰৰ চৌহদ। আমি সেই দৃশ্য এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ নিউজ18 অসম নৰ্থইষ্টৰ প্ৰতিগৰাকী দৰ্শকক, কেনেকৈ বিৰাজ
কৰিছে এই মুহূৰ্তত এয়া হৈছে ইস্কন মন্দিৰৰ পৰিৱেশ ইস্কন মন্দিৰৰ পৰিৱেশ আমি দেখুৱাইছোঁ পুৱাৰে পৰা লালি নিচিকাৰ যি ভক্ত সেই ভক্তৰ ভিৰ দেখিবলৈ পোৱা গৈছে আৰু কৃষ্ণৰ যি বন্দনা সেই কৃষ্ণৰ বন্দনা কিন্তু এই মুহূৰ্তত মুখৰিত হৈ পৰিছে ইস্কন মন্দিৰৰ চৌপা কেৱল ইস্কন মন্দিৰ বুলিয়েই নহয় মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ মঠ মন্দিৰ আছে সেই মন্দিৰসমূহত বা বিশেষকৈ যিসমূহ নামঘৰ আছে সেই নামঘৰসমূহত কিন্তু পুৱাৰে পৰা শ্ৰীকৃষ্ণৰ বন্দনা কৰিবলৈ পোৱা গৈছে আৰু শ্ৰীকৃষ্ণৰ বন্দনাৰ কিছু পৰিৱেশৰ মাজলৈ মুহূৰ্ত মই লৈ যাব বিচাৰিছোঁ যিহেতু সেই নৱনৰ্থইষ্টৰ প্ৰত্যেকজন দৰ্শকক এনেদৰে বিভিন্ন প্ৰান্তৰ পৰা অহা যিসকল ভক্ত আছে সেই ভক্তসকলে কিন্তু এই মুহূৰ্তত এই মন্দিৰত ভিৰ কৰি এনেদৰে কৃষ্ণ বন্দনাত বিভিন্ন হোৱা পৰিলক্ষিত হৈছে আৰু জয়ন্ত কৃষ্ণ বন্দনা সেই পৰিৱেশ সেই মুহূৰ্ত দেখুৱাইছোঁ আৰু কৃষ্ণ বন্দনাৰ যি সুন্দৰ যি পৰিৱেশ সেই পৰিৱেশৰ মাজলৈ লৈ যাইছোঁ লৈ গৈছোঁ এই মুহূৰ্তত নিউজ18 অসম নৰ্থইষ্টৰ প্ৰত্যেকজন ওদিশে এনেদৰে কৃষ্ণ বন্দনাৰে মুখৰ হৈছে পৰিৱেশ আপুনি দেখুৱাই থাকক অসীম দৃশ্য ইস্কন মন্দিৰৰ পৰা আমাৰ আন এগৰাকী সাংবাদিক তিতাবৰৰ পৰা এই মুহূৰ্তত আনমোল যাদৱৰ সৈতে সংযুক্ত হৈছোঁ আনমোল কেনেকুৱা ধৰণৰ কাৰ্যসূচী ৰখা হৈছে জন্মাষ্টমী উপলক্ষে সত্ৰ নামঘৰত আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে সেই পৰিৱেশ আমাক দেখুৱাওক আমাৰ দৰ্শকসকলক দেখুৱাওক হয় মই বৰ্তমান উপস্থিত আছোঁ ঐতিহ্যমণ্ডিত শ্ৰীশ্ৰী আঠখেলীয়া নামঘৰত আৰু আঠখেলীয়া নামঘৰত পুৱা ভাগৰ পৰা এক সকলো ভক্তপ্ৰাণ ৰাইজৰ আগমন হৈছে আৰু মই এই পৰিৱেশ দেখুৱাওঁ আমাৰ নিউজ18 অসম নৰ্থইষ্ট দৰ্শকসকলক এক সুন্দৰ পৰিৱেশ মই বন্তি গৃহলৈ যাম তাৰ আগতে আজি সুন্দৰ পৰিৱেশ ভগৱান শ্ৰীকৃষ্ণৰ আজি জন্মাষ্টমী জন্মাষ্টমী যথেষ্ট ভিৰ হৈছে ঐতিহ্যমণ্ডিত শ্ৰী আঠখেলীয়া নামঘৰত ভাল ভগৱন্তৰ চৰণত আমি সেৱা ধৰিছোঁ ৰাইজলৈ সেৱা ধৰিছোঁ গতিকে দাপৰ যুগত যেতিয়া পৃথিৱীত অত্যাচাৰ অনাচাৰ অত্যন্ত বেছি হৈছিল তেতিয়া ভগৱন্তে নিজে শান্তিৰ কাৰণে বিশ্বশান্তিৰ কাৰণে দুষ্টক দমন কৰিবৰ কাৰণে দৈৱকী গৰ্ভত আহি কৃষ্ণ ভগৱান জন্ম লভিছিল আৰু আজি সেই জন্মৰ আজি দিন সেই তিথিটো অষ্টমী তিথি আজি মিলিছে সেই অষ্টমী তিথিৰ উপলক্ষে আঠখেলীয়া ৰাইজে পবিত্ৰ ভাৰতবৰ্ষৰ উদ্দেশ্যে আয়োজিত সংকল্পিত নামৰ লগত সংগতি ৰাখি পুৱাৰ পৰা বিভিন্ন কাৰ্যসূচীৰে আমি অনুষ্ঠানভাগ আগবঢ়াই নিছোঁ আৰু এতিয়া প্ৰায় 4:00 বজাৰ পৰা অগণন ভক্তৰ সমাগম ঘটিছে মই মাত্ৰ এতিয়া সেই 4:00 বজাৰ পৰা এই মাত্ৰ নামঘৰৰ পৰা ওলাই আহোঁতেই এখেতসকলক ভেট পালোঁ তেখেতসকলে মোক দুআষাৰ ক'বলৈ কৈছিল কিন্তু ইয়াৰ আগতেই আমি আপোনালোকক জনাইছোঁ যে এই আজিৰ দিনটো বিশেষকৈ অকল আজিৰ দিনটো বুলিয়েই নহয় এই আঠখেলীয়া শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰত প্ৰতিদিনে অগণন ভক্তৰ সমাগম কিন্তু আজিৰ দিনটোত আচলতে জন্মাষ্টমীৰ উপলক্ষে বহুত ৰাইজৰ সমাগম ঘটিছে আৰু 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 যথেষ্ট অহাৰ আমি আশা কৰোঁ হয় মই ভিতৰলৈ যাম আৰু এই পৰিৱেশ এক সুন্দৰ পৰিৱেশ কাৰণ যি বন্তি গৃহ আছে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেৱকীসকল আহিছে তাত বন্তি প্ৰজ্বলন কৰিছে আৰু আঠখেলীয়া প্ৰভুৰ শ্ৰীচৰণত তেওঁলোকে আশীষ গ্ৰহণ কৰিছে এই মুহূৰ্তত মই বন্তি গৃহলৈ প্ৰৱেশ কৰিছোঁ আৰু যথেষ্ট ৰাইজৰ সমাগম হৈছে মই দেখুৱাইছোঁ আমাৰ দৰ্শকসকলক পোনে পোনে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ এই বন্তি গৃহৰ এক সুন্দৰ পৰিৱেশ আৰু এই পৰিৱেশত মই বৰ্তমান উপস্থিত আছোঁ সকলো ভক্তপ্ৰাণ ৰাইজ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে আৰু ইয়াত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ প্ৰভুৰ শ্ৰীচৰণত তেওঁলোকে আশীষ গ্ৰহণ কৰিছে মই নিউজ18 অসম নৰ্থইষ্টৰ দৰ্শকসকলক পোনে পোনে এই দৃশ্যাংশ দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ আমাৰ দৰ্শকসকলক দেখুৱাইছোঁ পোনে পোনে নেদেখাজনৰ ওচৰত বছৰটো মংগলময় হওক আৰু এক সুন্দৰ পৰিৱেশৰ মাজত মই বৰ্তমান উপস্থিত আছোঁ বিভিন্নজন লোক অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে তেওঁলোকক তেওঁলোকৰ এই পৰিৱেশে মনোমোহা পৰিৱেশ আছে তেওঁলোকৰ পৰা মই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে জন্মাষ্টমী উপলক্ষে মানৱ প্ৰেমৰ ভাৱ বিয়পাই সকলোৱে উলহ মালহেৰে জন্মাষ্টমী উদযাপন কৰিছে আনমল আৰু লগতে অসীম দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰিছোঁ ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং 18ৰ পৰা বিদায় লোৱাৰ খন্তেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ নমস্কাৰ